সাফা কৰি দিম চেলেঞ্জ চেলেঞ্জ পিজু হাজৰিকাই কংগ্ৰেছক দিয়া সকিয়নি সম্পৰ্কে দেওবাৰে আমি সম্প্ৰচাৰ কৰিছিলোঁ বাতৰি ভূপেন বৰাৰ এটা মন্তব্যৰ প্ৰতিক্ৰিয়া হিচাপে সকিয়নি দিছিল পিজু হাজৰিকাই ভূপেন বৰাই কৈছিল আঞ্চলিক ৰাজনীতিৰ লগত জড়িত বহু নেতাই যোগদান কৰিব কংগ্ৰেছত তাৰ পাছতে মন্ত্ৰী পিজু হাজৰিকাই কৈছিল বিজেপিৰ কোনেও কংগ্ৰেছত যোগদান নকৰে আমি চিন্তা কৰিলে ভূপেন বৰাৰ লগতে থকা মানুহ বিজেপিলৈ আহিব ইচ্ছা কৰিলে কংগ্ৰেছ খালী কৰি দিম চাফা কৰি দিম চাফা কৰি দিম পিজু হাজৰিকাৰ এই মন্তব্য আছিল তাৎপৰ্যপূৰ্ণ কংগ্ৰেছৰ ভিতৰ চৰাতে এতিয়া এইষাৰ কথাই চৰ্চা লাভ কৰিছে সঁচাকৈ গোপনে কোনোবাই কিবা পাং পাতিছে নেকি যিহেতু আহিছে নিৰ্বাচন আহিব কোন যাব কোন কোনটো দলত থাকিব কোন পিজু হাজৰিকাক ইয়াৰ পাছতে উভতি ধৰিলে ভৰত নৰহে পিজু হাজৰিকাৰ দাবী ভিত্তিহীন বিজেপি আৰু মিত্ৰ দলৰ পৰা কেইবাজনো নেতাই অক্টোবৰ মাহত যোগদান কৰিব কংগ্ৰেছ দলত ইয়াৰ ভিতৰত থাকিব পাৰে প্ৰাক্তন বিধায়ক সাংসদো ভৰত নৰহে তাৰিখ সুধিলে এঘাৰ বাৰ নাইবা তেৰ অক্টোবৰ এঘাৰ বাৰ তেৰৰ ভিতৰতে আমাৰ কেইবাজনো তেওঁলোকৰ নেতা কংগ্ৰেছত জইন কৰিব পিজুচক চেলেঞ্জ ভৰত নৰহৰ বিজেপি বাদেই কংগ্ৰেছক কোনো শক্তিয়ে ক্ষতি কৰিব নোৱাৰে বিজেপি নহয় কোনো শক্তিয়ে তেনেকৈ কৰিব নোৱাৰে আজি কংগ্ৰেছটো কিমান পুৰণা দল আৰু আমাৰ অন্যান্য ৰাজ্যবিলাকত য'ত আমি বিৰোধী পক্ষত আছোঁ যদিও কংগ্ৰেছে এতিয়াও শক্তিশালী হৈ আছে কংগ্ৰেছৰ জনপ্ৰিয়তা দেখি শংকিত পিজু হাজৰিকা ক'লে ভৰত নৰহে আৰু কংগ্ৰেছৰ জনপ্ৰিয়তা দেখি পেলাই বিজেপি মানে শংকিত হৈছে মন্ত্ৰী পিজু হাজৰিকা হ'ল একেটা প্ৰসংগতে সাংবাদিকে প্ৰশ্ন কৰিছিল কংগ্ৰেছৰ প্ৰাক্তন মন্ত্ৰী প্ৰণতি ফুকনক পিজু হাজৰিকাই কৈছে কংগ্ৰেছ দলক ইচ্ছা কৰিলে তেওঁ চাফা কৰি দিব প্ৰণতি ফুকনে ক'লে হাঁহি উঠে নিউজবোৰ নাচায় নেকি তেওঁলোকে যে আজি অন্যান্য ৰাজ্যবিলাকত বিজেপিৰ অৱস্থা একেবাৰে থৰহৰি কম্পমান হৈছে কংগ্ৰেছক নাইকিয়া কৰাৰ কথা কৈছে পিজু হাজৰিকাই সেই মন্তব্যত প্ৰণতি ফুকনৰ প্ৰতিক্ৰিয়া মোদীয়েও কংগ্ৰেছ মুক্ত ভাৰতৰ কথা কৈছিল পাৰিলে জানো নৰেন্দ্ৰ মোদীয়ে পাৰিলে নেকি এতিয়া বিজেপি মুক্ত ভাৰত হ'বলৈ গৈ আছে তেওঁলোকে গম পাইছে নে নাই এনেকৈ এতিয়া উত্তৰ প্ৰত্যুত্তৰ আক্ৰমণ প্ৰত্যাক্ৰমণ ভূপেন বৰাৰ মন্তব্যৰে আৰম্ভ হোৱা যোৱা অহাৰ যুঁজখনত পিজুজ ভৰত প্ৰণতি সময়ে ক'ব কংগ্ৰেছ নে বিজেপি কাৰ এইবাৰ প্ৰগতি ব্যুৰ' ৰিপৰ্ট এনকে টিভি প্লাছ